গুড মৰ্নিং, কি খবৰ? সকলো ভালে আছেনে? মই ৰিমাই মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজিৰ দিনটোত কি কি কৰোঁ বা কি কি বনাওঁ আপোনাক মই দেখুৱাই যাম। ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। এয়া মাহীয়ে ৰুটি বনাইছে। আমাৰ যিহেতু ৰাতিপুৱা ৰুটি খোৱা হয়, ভাত খোৱা নহয়, সেইকাৰণে এতিয়া মাহীয়ে ৰুটি বনাইছে আৰু মই বনাইছোঁ আপোনাৰ চাহ, গাখীৰ চাহ। গাখীৰ চাহ নাখালে ৰাতিপুৱা মাথাটো ভাল নালাগে, সেইটো কাৰণে ৰাতিপুৱা আমাৰ ইয়াত পিঠা বনি আছে, বকপুল পিঠা। মোৰ বান্ধৱীজনীয়ে বনাই দি আছে, লগতে ময়ো অকণ সহায় কৰি দিছোঁ, কিন্তু মই ভালদৰে নাজানো, শিকিছোঁহে তাইৰ পৰা। কি কি বনাইছে মই সুধোঁ বাৰু। তুমি কি কি দি বনাইছা এইটো পিঠাটো? নাৰিকল ভাজিলোঁ, চেনি দি পেলাই নাৰিকল মাখি, তাৰপিছত নাৰিকলটো ভাজি ল'লোঁ। নাৰিকল ভাজি ঠাণ্ডা কৰিলোঁ, ঠাণ্ডা হ'ব দিছোঁ। আটাখিনি মাখি ধৰিছো লগত, আটাখিনি বেলিলো, পুৰি নিচিনা সৰু সৰুকে পাতলকে বেলিছো। বেলি পেলাই এইটো মই বনাই লওঁ, হাততো কৈ আছো। তাৰপিছত এইটো ভিতৰত নাৰিকল সোমাই মুখখন লগাই দিছো। মই আপোনালোকক দেখাই আছো কেনেকে বনালো। এয়া বেলা আছে, নাৰিকলখন সোমালো, সোমোৱাৰ পাছত এনেকে কৰি পেলাই মুখখন এইটোৰ লগত এইটো লগাই দিছোঁ। হ'ল, বন্ধ কৰি দিলোঁ মুখটো যাতে নাৰিকলটো ওলাই নাযায়। নাৰিকলখিনি এতিয়া এইখিনি এনেকে মুখখন লগোৱাৰ পাছত তেনেকে যিকোনো ডিজাইন এটা তুলি পেলাই দিলেই হ'ল। এতিয়াতো তেলটো ফ্ৰাই কৰিবা চাগে ন? পাছত ফ্ৰাই কৰিম, আগত বনাই লওঁ এনেকে ডিজাইনটো দি দিছোঁ। তেতিয়া মই প্লেটত ৰাখি দিছোঁ, আগত বনাই থৈ ল'ম মই, তাৰপিছত তেলত খালি ফ্ৰাই কৰিম। এইটোৱে হ'ল আমাৰ বকফুল পিঠা আজি। যদিহে বা কি কয় আৰু ভাজা বুলি, বকফুল পিঠা কয় বা ভাজা পিঠা বুলিও কয়। যদিহে আজি এই ভিডিঅ'টো চাই ভাল পাইছে, যদি লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগত সম্পূৰ্ণ পিঠাটো পুৰি হোৱাৰ পিছত মই আপোনালোকক দেখাই দিম। আৰু তেলখিনি প্ৰথমতে গৰম কৰি লৈছোঁ, ভালকৈ ৰিফাইন তেল দিছোঁ, দি পেলাই গৰম কৰি ল'লোঁ তেল। এতিয়া মই এটা এটাকৈ এৰি দিম, সেয়া চোৱা, মই এৰি আছোঁ, এটা এটাকৈ তেলত দি দিছোঁ। এতিয়া মই ফাৰ্ষ্টত সেইটো খোৱাৰ পাছত মই উলটাই দিম। সেয়া চোৱা কেনেকৈ দিছোঁ, তেলটো গৰম হৈ গ'লে তাৰপিছত আপুনি এটা এটাকৈ দিয়াৰ পাছত বেছিকৈও দিব পাৰিব, তিনিটা চাৰিটা একেলগে দিব পাৰিব। সেয়া এইখিনি ভজা হৈ গ'ল, আৰু অলপ ৰঙাকৈ ভাজিব, এনেকৈ এনেকৈ অলপ ৰঙাকৈ ভাজিব। এইটো পিঠা কিমান দিন থাকিব এনেকৈ তোমাৰ থৈ দিলে? তুমি টেঙাৰ পখৰা তিনি চাৰিদিন বা চাৰি পাঁচদিন খাব পাৰিবা। এতিয়া মই বাকীখিনি দি দিছোঁ, ফুৰিলে এইটো চাওক, এইজনী আমাৰ ৰান্ধনীজনী হৈ গ'ল। লগতে এটা মই গাইছ, ৰখক, মোৰ লগৰীয়াজনে এতিয়া দুটামান ভাজি পেলাই আপোনালোকক দেখাব। সেয়া চোৱা, সি ভাজি আছে ঘৰত, আৰু এটা দিলে তেল পৰিছে না হাতত, এতিয়া ভাজি লোৱা, গেছৰ ষ্টেণ্ডটো কমাই দিয়া অকণ। কমাই দিয়া, সেইটো ফল হ'লনে? চাইছা, সি শিকালোঁ, আজিৰ পৰা সি শিকিলে, সি জানে আগৰ পৰা এইটো। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, বাই বাই।